আমি পথত গৈ থাকোঁতে যেতিয়া আমাৰ কাষেৰে এখন ভি আই পি বাহন পাৰ হৈ যায় তেতিয়া আমি সেই ভি আই পি বাহনখনৰ চাইৰেন শুনিবলৈ পাওঁ। কিন্তু এতিয়াৰে পৰা তেনেকুৱা নহ'ব, এতিয়াৰে পৰা ভি আই পি বাহনত নাবাজিব চাইৰেন, আপুনি শুনিবলৈ নাপাব চাইৰেনৰ শব্দ। চাইৰেনৰ শব্দত আপুনি কি শুনিবলৈ পাব? চাইৰেনৰ শব্দত আপুনি শুনিবলৈ পাব ভাৰতীয় বাদ্যযন্ত্ৰৰ শব্দ। এতিয়াৰ পৰা কোনো ভি আই পি বাহনতে চাইৰেন লগাব নোৱাৰিব, চাইৰেনৰ পৰিৱৰ্তে বাজিব ভাৰতীয় বাদ্যযন্ত্ৰৰ শব্দ। ভাৰতীয় যিসমূহ বাদ্যযন্ত্ৰ আছে সেই ভাৰতীয় বাদ্যযন্ত্ৰৰ শব্দহে শুনিবলৈ পাব ভি আই পিৰ বাহনসমূহত। এই কথা আমি কোৱা নাই, এই কথা কৈছে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে। নীতিন গাডকাৰীয়ে ঘোষণা কৰিছে যে এতিয়াৰে পৰা কোনো ভি আই পিৰ বাহনতে চাইৰেন বাজিব নোৱাৰিব, কেৱল বাজিব ভাৰতীয় বাদ্যযন্ত্ৰৰ শব্দ। ভাৰতীয় যিসমূহ বাদ্যযন্ত্ৰ আছে, তাবলা হওক, হাৰমনিয়াম হওক, যিসমূহ বাদ্যযন্ত্ৰ পৰম্পৰাগত বা থলুৱা যিসমূহ বাদ্যযন্ত্ৰ, সেই বাদ্যযন্ত্ৰসমূহৰ শব্দহে বাজিব চাইৰেনৰ পৰিৱৰ্তে। সবিশেষ লৈ আহিব বিচাৰিছোঁ আপোনালোকৰ বাবে। আমি জনাব বিচাৰিছোঁ আপোনালোকক যে এতিয়াৰে পৰা বন্ধ হ'ব ভি আই পি বাহনৰ চাইৰেন, আৰু ভি আই পি বাহনৰ চাইৰেন এতিয়াৰে পৰা বন্ধ হ'ব। ৰাস্তাৰে যদি কোনো ভি আই পি বাহন পাৰ হৈ যায় তেতিয়া আপুনি শুনা নাপাব চাইৰেন, আৰু চাইৰেনৰ পৰিৱৰ্তে বাজিব ভাৰতীয় বাদ্যযন্ত্ৰৰ শব্দ। এটা গুৰুত্বপূৰ্ণ খবৰ, এটা ব্ৰেকিং নিউজ। কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীৰ বিশেষ ঘোষণা, আৰু পুনেত এই কথা ঘোষণা কৰে নীতিন গাডকাৰীয়ে, কোনো ভি আই পি বাহনতে লগাব নোৱাৰিব চাইৰেন, আৰু এতিয়াৰে পৰা বন্ধ হ'ব ভি আই পি বাহনৰ যিসমূহ চাইৰেন বাজি থাকে সেই চাইৰেনৰ শব্দ আপুনি শুনা নাপাব, চাইৰেনৰ পৰিৱৰ্তে বাজিব ভাৰতীয় বাদ্যযন্ত্ৰৰ শব্দ। ভাৰতৰ যিসমূহ বাদ্যযন্ত্ৰ আছে, তাবলা, হাৰমনিয়াম ইত্যাদি যিসমূহ বাদ্যযন্ত্ৰ আছে, সেই বাদ্যযন্ত্ৰৰ শব্দহে শুনা পাব ভি আই পি বাহনৰ চাইৰেনৰ শব্দৰ পৰিৱৰ্তে। কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে পুনেত এই কথা ঘোষণা কৰিছে আৰু কৈছে যে চাইৰেনৰ পৰিৱৰ্তে কিন্তু এতিয়াৰে পৰা ভি আই পি বাহনত বাজিব ভাৰতীয় বাদ্যযন্ত্ৰৰ শব্দ। চাইৰেনৰ সেই শব্দ আপুনি শুনা নাপাব। পথত যদি আপোনাৰ কাষেৰে কোনো ভি আই পি বাহন পাৰ হৈ যায় তেন্তে আপুনি শুনা নাপাব ভি আই পি বাহনৰ সেই চাইৰেনৰ শব্দ। চাইৰেনৰ পৰিৱৰ্তে আপুনি শুনা পাব ভাৰতীয় বাদ্যযন্ত্ৰৰ শব্দ। ভাৰতীয় যিসমূহ বাদ্যযন্ত্ৰ আছে সেই বাদ্যযন্ত্ৰসমূহৰ শব্দহে শুনা পাব চাইৰেনৰ পৰিৱৰ্তে। পুনেত এই কথা ঘোষণা কৰিছে নীতিন গাডকাৰীয়ে, কোনো ভি আই পি বাহনতে লগাব নোৱাৰিব এই যি চাইৰেন বাজি থাকে, যি শব্দ আমি শুনিবলৈ পাওঁ চাইৰেনৰ শব্দ, সেই চাইৰেনৰ শব্দ কিন্তু এতিয়াৰ পৰা আপুনি শুনিবলৈ নাপাব। এই কথা ঘোষণা কৰিছে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে। চাইৰেনৰ পৰিৱৰ্তে বাজিব ভাৰতীয় বাদ্যযন্ত্ৰৰ শব্দ। ভাৰতীয় যিসমূহ পৰম্পৰাগত থলুৱা বাদ্যযন্ত্ৰ আছে সেই বাদ্যযন্ত্ৰৰ শব্দহে বাজিব চাইৰেনৰ পৰিৱৰ্তে। আৰু এই যি ঘোষণা নীতিন গাডকাৰীয়ে যি ঘোষণা কৰিছে, এই ঘোষণাৰ পাছতে এতিয়া প্ৰতিক্ৰিয়া সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে, কিয়নো চাইৰেনৰ যি শব্দ, কোনো এখন ভি আই পি, প্ৰত্যেকখন ভি আই পি বাহনতে যি চাইৰেনৰ শব্দ বাজি থাকে, সেই চাইৰেনৰ শব্দৰ বিপৰীতে, সেই চাইৰেনৰ শব্দৰ পৰিৱৰ্তে ভি আই পি বাহনসমূহত ভাৰতীয় বাদ্যযন্ত্ৰৰ শব্দহে শুনা পাব বুলি ঘোষণা কৰিছে মন্ত্ৰী নীতিন গাডকাৰীয়ে। কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে ঘোষণা কৰিছে আৰু পুনেত এই কথা ঘোষণা কৰিছে নীতিন গাডকাৰীয়ে। আৰু এতিয়াৰ পৰা আপুনি ভি আই পি বাহনৰ সেই চাইৰেন শুনিবলৈ নাপাব, চাইৰেনৰ পৰিৱৰ্তে বাজিব ভাৰতীয় বাদ্যযন্ত্ৰৰ শব্দ। আমি পথত গৈ থাকোঁতে যেতিয়া আমাৰ কাষেৰে এখন ভি আই পি বাহন পাৰ হৈ যায় তেতিয়া আমি সেই ভি আই পি বাহনখনৰ চাইৰেন শুনিবলৈ পাওঁ। কিন্তু এতিয়াৰে পৰা তেনেকুৱা নহ'ব, এতিয়াৰে পৰা ভি আই পি বাহনত নাবাজিব চাইৰেন, আপুনি শুনিবলৈ নাপাব চাইৰেনৰ শব্দ। চাইৰেনৰ শব্দত আপুনি কি শুনিবলৈ পাব? চাইৰেনৰ শব্দত আপুনি শুনিবলৈ পাব ভাৰতীয় বাদ্যযন্ত্ৰৰ শব্দ। এতিয়াৰে পৰা কোনো ভি আই পি বাহনতে চাইৰেন লগাব নোৱাৰিব, চাইৰেনৰ পৰিৱৰ্তে বাজিব ভাৰতীয় বাদ্যযন্ত্ৰৰ শব্দ। ভাৰতীয় যিসমূহ বাদ্যযন্ত্ৰ আছে সেই ভাৰতীয় বাদ্যযন্ত্ৰৰ শব্দহে শুনিবলৈ পাব ভি আই পিৰ বাহনসমূহত। এই কথা আমি কোৱা নাই, এই কথা কৈছে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে। নীতিন গাডকাৰীয়ে ঘোষণা কৰিছে যে এতিয়াৰে পৰা কোনো ভি আই পিৰ বাহনতে চাইৰেন বাজিব নোৱাৰিব, কেৱল বাজিব ভাৰতীয় বাদ্যযন্ত্ৰৰ শব্দ। ভাৰতীয় যিসমূহ বাদ্যযন্ত্ৰ আছে, তাবলা হওক, হাৰমনিয়াম হওক, যিসমূহ বাদ্যযন্ত্ৰ পৰম্পৰাগত বা থলুৱা যিসমূহ বাদ্যযন্ত্ৰ, সেই বাদ্যযন্ত্ৰসমূহৰ শব্দহে বাজিব চাইৰেনৰ পৰিৱৰ্তে।
সবিশেষ লৈ আহিব বিচাৰিছোঁ আপোনালোকৰ বাবে। আমি জনাব বিচাৰিছোঁ আপোনালোকক যে এতিয়াৰে পৰা বন্ধ হ'ব ভি আই পি বাহনৰ চাইৰেন, আৰু ভি আই পি বাহনৰ চাইৰেন এতিয়াৰে পৰা বন্ধ হ'ব। ৰাস্তাৰে যদি কোনো ভি আই পি বাহন পাৰ হৈ যায় তেতিয়া আপুনি শুনা নাপাব চাইৰেন, আৰু চাইৰেনৰ পৰিৱৰ্তে বাজিব ভাৰতীয় বাদ্যযন্ত্ৰৰ শব্দ। এটা গুৰুত্বপূৰ্ণ খবৰ, এটা ব্ৰেকিং নিউজ। কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীৰ বিশেষ ঘোষণা, আৰু পুনেত এই কথা ঘোষণা কৰে নীতিন গাডকাৰীয়ে, কোনো ভি আই পি বাহনতে লগাব নোৱাৰিব চাইৰেন, আৰু এতিয়াৰে পৰা বন্ধ হ'ব ভি আই পি বাহনৰ যিসমূহ চাইৰেন বাজি থাকে সেই চাইৰেনৰ শব্দ আপুনি শুনা নাপাব। চাইৰেনৰ পৰিৱৰ্তে বাজিব ভাৰতীয় বাদ্যযন্ত্ৰৰ শব্দ। ভাৰতৰ যিসমূহ বাদ্যযন্ত্ৰ আছে, তাবলা, হাৰমনিয়াম ইত্যাদি যিসমূহ বাদ্যযন্ত্ৰ আছে, সেই বাদ্যযন্ত্ৰৰ শব্দহে শুনা পাব ভি আই পি বাহনৰ চাইৰেনৰ শব্দৰ পৰিৱৰ্তে। কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে পুনেত এই কথা ঘোষণা কৰিছে আৰু কৈছে যে চাইৰেনৰ পৰিৱৰ্তে কিন্তু এতিয়াৰে পৰা ভি আই পি বাহনত বাজিব ভাৰতীয় বাদ্যযন্ত্ৰৰ শব্দ। চাইৰেনৰ সেই শব্দ আপুনি শুনা নাপাব। পথত যদি আপোনাৰ কাষেৰে কোনো ভি আই পি বাহন পাৰ হৈ যায় তেন্তে আপুনি শুনা নাপাব ভি আই পি বাহনৰ সেই চাইৰেনৰ শব্দ। চাইৰেনৰ পৰিৱৰ্তে আপুনি শুনা পাব ভাৰতীয় বাদ্যযন্ত্ৰৰ শব্দ। ভাৰতীয় যিসমূহ বাদ্যযন্ত্ৰ আছে সেই বাদ্যযন্ত্ৰসমূহৰ শব্দহে শুনা পাব চাইৰেনৰ পৰিৱৰ্তে। পুনেত এই কথা ঘোষণা কৰিছে নীতিন গাডকাৰীয়ে, কোনো ভি আই পি বাহনতে লগাব নোৱাৰিব এই যি চাইৰেন বাজি থাকে, যি শব্দ আমি শুনিবলৈ পাওঁ চাইৰেনৰ শব্দ, সেই চাইৰেনৰ শব্দ কিন্তু এতিয়াৰ পৰা আপুনি শুনিবলৈ নাপাব। এই কথা ঘোষণা কৰিছে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে। চাইৰেনৰ পৰিৱৰ্তে বাজিব ভাৰতীয় বাদ্যযন্ত্ৰৰ শব্দ। ভাৰতীয় যিসমূহ পৰম্পৰাগত থলুৱা বাদ্যযন্ত্ৰ আছে সেই বাদ্যযন্ত্ৰৰ শব্দহে বাজিব চাইৰেনৰ পৰিৱৰ্তে। আৰু এই যি ঘোষণা নীতিন গাডকাৰীয়ে যি ঘোষণা কৰিছে, এই ঘোষণাৰ পাছতে এতিয়া প্ৰতিক্ৰিয়া সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে, কিয়নো চাইৰেনৰ যি শব্দ, কোনো এখন ভি আই পি, প্ৰত্যেকখন ভি আই পি বাহনতে যি চাইৰেনৰ শব্দ বাজি থাকে, সেই চাইৰেনৰ শব্দৰ বিপৰীতে, সেই চাইৰেনৰ শব্দ পৰিৱৰ্তে ভি আই পি বাহনসমূহত ভাৰতীয় বাদ্যযন্ত্ৰৰ শব্দহে শুনা পাব বুলি ঘোষণা কৰিছে মন্ত্ৰী নীতিন গাডকাৰীয়ে। কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে ঘোষণা কৰিছে আৰু পুনেত এই কথা ঘোষণা কৰিছে নীতিন গাডকাৰীয়ে। আৰু এতিয়াৰে পৰা আপুনি ভি আই পি বাহনৰ সেই চাইৰেন শুনিবলৈ নাপাব, চাইৰেনৰ পৰিৱৰ্তে বাজিব ভাৰতীয় বাদ্যযন্ত্ৰৰ শব্দ। গৰমৰ দিন, আপোনাৰো চুলিকোচাই হওক বা স্কিনখনেই হওক, যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো? লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিজ, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। ইমাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজিয়ে ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাছ ষ্টপৰ নিচেই কাষত ইউনিক ভেনিউ, ফিফ্থ ফ্ল'ৰ অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিছ, জি এছ ৰোড, গুৱাহাটী।